নমস্কাৰ ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ যাতে সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকলে এই মুহূৰ্তৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যবাসীৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকে সম্পূৰ্ণভাৱে এইখিনি জানিব পাৰিব বন্ধুসকল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে বন্ধুসকলে এইবাৰ সঁচাকৈ বিহু হ'ব নেকি অভেক তথ্য আপোনালোকে এই ভিডিঅ'ৰ মাধ্যমত জানিব পাৰিব বন্ধুসকল ৰাজ্যৰ মুখ্যমন্ত্ৰী বিহুক লৈ এখন ডাঙৰ মন্তব্য কৰিছে লগতে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে লগতে বন্ধুসকল যদি আপোনালোকে বন্ধন বেংকৰ পৰা ঋণ লৈছিলে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব লগতে কৃষকৰ কাৰণে এখন ভাল খবৰ আহিছে কৃষকৰ টকা বৃদ্ধি কৰিলে কেন্দ্ৰীয় চৰকাৰে বন্ধুসকল এতিয়াৰ পৰা আপোনালোকে 6000 টকাৰ সলনি 37000 টকা লাভ কৰিব কোনসকল কৃষকে এই টকাসমূহ লাভ কৰিব এই ভিডিঅ'ৰ মাধ্যমত জানিব পাৰিব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব লগতে যদি আপোনালোকে অনলাইন বিশ্বাম ইউটিউব চেনেলত আজি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ লাইক কৰিব তো বলক আজিৰ ভিডিঅ'টো ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে কৰোনা প্ৰতিৰোধ কৰিবলৈ ৰাজ্য চৰকাৰে কি পদক্ষেপ ল'ব কত কত আহিব বাধা নিষেধ কি ক'লে হিমন্ত বিশ্ব শৰ্মাই বিহু ঘৰতে মঞ্চত নহয় কিন্তু বিহুৰ দিনা কিছুমান প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় সেই ক্ষেত্ৰত ৰাজ্য চৰকাৰে বিশেষ নীতি নিৰ্দেশনা নিৰ্ধাৰণ কৰি দিব নেকি কি হ'ব কৰোনা প্ৰতিৰোধ কৰিবলৈ ৰাজ্য চৰকাৰৰ পৰৱৰ্তী পদক্ষেপ এই সন্দৰ্ভত আজি সন্ধিয়া সিদ্ধান্তত উপনীত হ'ব ৰাজ্য চৰকাৰ বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত দিয়ে এক স্পষ্ট ইংগিত ৰাজ্যত বিগত দুটা দিনত বাঢ়িছে কৰোনাৰ সংক্ৰমণ বিশেষকৈ গুৱাহাটী মহানগৰত বুধবাৰ দিনটোত প্ৰায় 250 লোক আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত আৰু সেই সময়তে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সংবাদমেল যোগে কৈছিল যে কৰোনা বাঢ়ি অহা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি আগন্তুক মাঘ বিহু উদযাপন কৰিব পৰা হ'বনে নহয় সেই সময়ত সিদ্ধান্ত ল'ব চৰকাৰে এতিয়া এই সন্দৰ্ভত মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে ৰাজ্যত লকডাউন কোনো কাৰণতে এতিয়া দিয়া নহয় মাঘ বিহু ঘৰতে উদযাপন কৰে গতিকে বাধা নাই কিন্তু পুৱা ভেলাঘৰত থকা নানা ধৰণৰ প্ৰতিযোগিতা উদযাপনৰ কথাবোৰ চাব লাগিব আজি সন্ধিয়া কৰোনা পৰিস্থিতি সন্দৰ্ভত দীঘলীয়া বৈঠকত ভাগ ল'ম তাৰপিছত দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ কৰোনাৰ তৃতীয় ঢৌৰ বিৰুদ্ধে যুঁজিবলৈ সাজু ৰাজ্যৰ স্বাস্থ্য বিভাগ কৰোনা চিকিৎসাৰ বাবে ৰাজ্যত 8,539 বিছনা সাজু কৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগে হৈছে সমগ্ৰ দেশ সাজু হৈছে অসমৰ কৰোনাৰ তৃতীয় ঢৌৰ বিৰুদ্ধে যুঁজ দিবলৈ সাজু হৈছে ৰাজ্য চৰকাৰ কিয়নো শেহতীয়াকৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা কৰোনা চিকিৎসাৰ বাবে ৰাজ্যত 8,539 বিছনা সাজু হৈছে ইয়াৰে আইচলেচন বিছনা হৈছে 4,991 অক্সিজেন সহায়ক বিছনা হৈছে 2,613 লগতে আই চি ইউ বিছনা হৈছে 2,085 আই চি ইউৰ সৈতে ভেণ্টিলেটৰ 650 বিপৰীতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীনত সাজু কৰা হৈছে কৰোনা বিছনা সৰ্বমুঠ 1,503 ইয়াৰে অক্সিজেনযুক্ত 338 লগতে আই চি ইউত আছে 336 কৰোনা চিকিৎসাৰ বাবে মহেন্দ্ৰ মোহন হস্পিটেলৰ 272 বিছনাযুক্ত এটা বিল্ডিং ভঙাৰ নিৰ্দেশ স্থগিত ৰাখিলে স্বাস্থ্য বিভাগে দুমাহৰ বাবে চিকিৎসালয়খন প্ৰয়োজন অনুসৰি হ'ব কৰোনাৰ চিকিৎসা ইমানেই নহয় জৰুৰীকালীনভাৱে ৰাজ্যত সৰ্বমুঠ 25,000 ৰোগীক একেলগে চিকিৎসা কৰিব পৰাকৈ চিনাক্ত কৰি ৰখা প্ৰতিখন হস্পিটেল সাজু কৰাৰ নিৰ্দেশ দিয়া হৈছে প্ৰতিখন জিলাৰ উপায়ুক্তৰে প্ৰেৰণ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ এই গুৰুত্বপূৰ্ণ নিৰ্দেশ 1 জানুৱাৰীৰ তুলনাত ক্ৰমান্বয়ে কৰোনা সংক্ৰমণৰ হাৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে যাক লৈ অধিক সতৰ্কতা অৱলম্বন কৰিছে স্বাস্থ্য বিভাগে পূৰ্বে জাৰি কৰা সকলক কৰোনা বিধি মানি চলাৰ আহ্বান স্বাস্থ্যমন্ত্ৰী বন্ধুসকল 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে 70,000 মানুহৰ ঠাইত 700 মানুহৰ নোহোৱাৰ বাবে মোদী পাঞ্জাৱৰ পৰা ঘূৰি আহিল আৰু এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী চান্নি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাঞ্জাৱ ভ্ৰমণৰ সময়ত সৃষ্টি হোৱা পৰিস্থিতি সন্দৰ্ভত সমগ্ৰ দেশতে প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ সময়ত পাঞ্জাৱৰ মুখ্যমন্ত্ৰী চৰণজিৎ সিং চান্নিয়ে কৰা এক মন্তব্য এতিয়া পুনৰ বিতৰ্কৰ সূচনা কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে কৃষকৰ প্ৰতিবাদৰ বাবে নহয় তেওঁৰ সভাত মানুহ নোহোৱাৰ বাবেহে উভতি আহিছিল চৰণজিৎ চান্নিয়ে কৈছে যে প্ৰধানমন্ত্ৰীৰ সুৰক্ষাৰ ক্ষেত্ৰত কোনো ভুল হোৱা নাছিল প্ৰধানমন্ত্ৰী মোদী বিমানেৰে যোৱাৰ কথা আছিল কিন্তু হঠাৎ তেওঁ বিমানেৰে নগৈ ৰাস্তাৰে সভালৈ গ'ল তেওঁ আৰু কৈছে যে প্ৰধানমন্ত্ৰীৰ ওপৰত কোনো আক্ৰমণ হোৱা নাই মুখ্যমন্ত্ৰী চান্নিৰ মতে মোদীৰ নিৰ্বাচনী সভাৰ বাবে 70,000 লোকৰ সমাগম হোৱাকৈ আসন ঠিক কৰা হৈছিল কিন্তু সেই সভাখনত 700 লোকৰো সমাগম হোৱা নাছিল সেয়ে মোদীয়ে এই সভাত অংশগ্ৰহণ নকৰি উভতি আহিছিল প্ৰধানমন্ত্ৰী মোদীৰ লগত সংঘটিত এই ঘটনাৰ বাবে পাঞ্জাৱ কংগ্ৰেছ দুটা ভাগত বিভক্ত হৈছে একাংশ কংগ্ৰেছ নেতাই মোদীৰ লগত সংঘটিত হোৱা এই ঘটনাৰ বাবে পাঞ্জাৱ কংগ্ৰেছৰ ভাৱমূৰ্তি দেশত ম্লান পৰিছে মোদী কেৱল বিজেপিৰ প্ৰধানমন্ত্ৰী নহয় তেওঁ দেশৰে প্ৰধানমন্ত্ৰী গতিকে তেওঁ নিৰাপত্তাৰ ক্ষেত্ৰত কোনো ভুল থাকিব নালাগিব পাঞ্জাৱৰ বিজেপিয়ে বৃহস্পতিবাৰে সমগ্ৰ ঘটনা সন্দৰ্ভত ৰাজ্যপালক সাক্ষাৎ কৰিব ৰাজ্যখনত ৰাষ্ট্ৰপতিৰ শাসন প্ৰৱৰ্তনৰ বাবে দাবী কৰিব
বিজেপিয়ে এবাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কেপ্টেন অমৰিন্দৰ সিংহ পূৰ্বৰে পৰা ৰাজ্যখনৰ ৰাষ্ট্ৰপতিৰ শাসন প্ৰৱৰ্তনৰ বাবে দাবী কৰি আহিছে বন্ধুসকল ৰাজ্য 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰুবিন গাৰ্গলৈ আহিলে বন্ধন বেংকৰ এগৰাকী হিতাধিকাৰীৰ সফলতাৰ কাহিনী যোৱা দুটা দশক ধৰি বন্ধনে ক্ষুদ্ৰ ঋণ প্ৰদানেৰে সমাজৰ পিছপৰি থকা মহিলাসকলক আত্মনিৰ্ভৰশীল কৰি গঢ়ি তুলিবলৈ সক্ষম হৈছে তাৰ উপৰি 2015 চনত বন্ধনক ভাৰতীয় ৰিজাৰ্ভ বেংকে ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠান বন্ধনক বেংকলৈ ৰূপান্তৰিত কৰাৰ পিছত বন্ধন বেংকে সকলো স্তৰৰ গ্ৰাহকক বেংকিং ক্ষেত্ৰৰ সকলো ধৰণৰ পৰিসেৱা আগবঢ়াবলৈ সক্ষম হৈছে বৰ্তমান সময়ত মহিলাসকলক স্বাৱলম্বী তথা সবল কৰি সন্মান সহকাৰে জীয়াই থাকিবলৈ বন্ধন বেংকে উদ্যোগ গ্ৰহণ কৰি আহিছে বন্ধনে বেংকিঙৰ সমান্তৰালকৈ সমাজৰ পিছপৰি থকা লোকসকলৰ বাবে বিনামূলীয়া বিভিন্ন সামাজিক উন্নয়নমূলক আঁচনিৰ জৰিয়তে 4 লাখতকৈ অধিক হিতাধিকাৰীৰ জীৱন স্পৰ্শ কৰিবলৈ সক্ষম হৈছে বিশেষকৈ বন্ধন অতি দৰিদ্ৰ সহায়ক কৰ্মসূচী বন্ধন শিক্ষামূলক আঁচনি বন্ধন স্বাস্থ্যমূলক আঁচনি শিক্ষিত নিবনুৱা নিয়োগ নিশ্চিত আদি বিনামূলীয়া আঁচনিৰ দ্বাৰা সমাজ পৰিৱৰ্তন কৰাৰ এক মাধ্যম ৰূপে আজি সকলোৰে মাজত আছে বন্ধন বেংক তাৰোপৰি অসমীয়া জাতিটোৰ বিপদে আপদে সকলো সময়তে থিয় দিয়া যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গক বন্ধন বেংকে ব্ৰেণ্ড এম্বেচাৰ হিচাপে নিযুক্তি দিয়াৰ কথা আজি সৰ্বজন বিদিত এতিয়া বন্ধন বেংক আৰু জুবিন গাৰ্গ একেখন মঞ্চত লগ হৈ ৰাইজৰ হকে কাম কৰি থকাৰ কথাও আজি সকলোৰে মুখে মুখে জুবিন গাৰ্গ বন্ধন বেংকৰ ব্ৰেণ্ড এম্বেচাৰ হোৱাৰ পিছত জুবিন গাৰ্গ বন্ধনৰ কিছু গ্ৰাহক আৰু উন্নয়নমূলক আঁচনি গ্ৰহণ কৰা কিছুমান হিতাধিকাৰীৰ সফলতাৰ কাহিনী লৈ আহিছে আজি আগবঢ়া হৈছে এজন হিতাধিকাৰীৰ সফলতাৰ কাহিনী জুবিনে কৈছে মই যেতিয়া জুবিন গাৰ্গ হোৱা নাছিলো তেতিয়া বহুতো কঠিন সময় পাৰ কৰিছিলো তেতিয়া অনুভৱ হৈছিল যে জীৱনত কাৰোবাক নহয় কাৰোবাক আগবাঢ়ি যাবলৈ সহায়ৰ বৰ প্ৰয়োজন সেইকাৰণে আজি আমাৰ মাজত আছে বন্ধন বেংক ক্ষুদ্ৰ ঋণ বেংকিং দৰিদ্ৰতা দূৰীকৰণ শিক্ষা আদি প্ৰকল্পৰ জৰিয়তে তেওঁলোকে প্ৰত্যেকজন অসমীয়াক সহায় কৰি আহিছে আৰু কৰি থাকিব অসমীয়াৰ প্ৰাণৰ প্ৰাণৰ বন্ধন বেংক জুবিনৰ কাহিনী লৈ আহিছে বীণা দাস নামৰ এগৰাকী মহিলাৰ সফলতাৰ কাহিনী পামলিৰ নতুন বস্তিৰ বীণা দাসে কয় যে 2015 চনত মই মোৰ স্বামীক হেৰুৱাইছিলো ইয়াৰ পিছত মই তাৰ চালত কাপোৰ বৈ ল'ৰা ছোৱালী কেইটাক ডাঙৰ কৰো মা দেউতা মোৰ কোনো নাছিল ইয়াৰ পিছত মই বেলেগৰ ঘৰত তাৰ চালত কাপোৰ বৈছিলো কিন্তু সেই ধনেৰে মোক নুজুৰিছিল ইয়াৰ পিছত মোক বন্ধন বেংকৰ মেনেজাৰ ছাৰে আহি আঁচনি এখনৰ পৰা ধন পাম বুলি ক'লে আৰু ঘূৰাই দিব নালাগে ধনেৰে মোক কিছু তাঁত শালৰ সামগ্ৰী ক্ৰয় কৰি দিলে ইয়াৰ পিছত মই ঘৰতে কাপোৰ বৈ এখনৰ পিছত আন এখন তাঁত শাল ক্ৰয় কৰিলো মোৰ ল'ৰা ছোৱালীক স্কুললৈ পঠিয়াই আছো পইচাৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে দেখিবলৈ পাইছে ভাল খবৰ কৃষকৰ একাউণ্টত 6,000 টকাৰ সলনি আহিব 37,000 টকা জানক কেনেকৈ পাব এই সুবিধা যিসকল কৃষকে পিএম কিষাণ সন্মান নিধিৰ সুবিধা লাভ কৰিছে তেওঁলোকে বছৰি 37,000 টকাৰ সুবিধা লাভ কৰিব পাৰে বন্ধুসকল যদি আপুনি কৃষক তেন্তে আপোনাৰ বাবে ভাল খবৰ আহিছে আপুনি লাভ কৰিব 37,000 টকাৰ সুবিধা আচলতে মোদী চৰকাৰে কৃষকৰ আয় বৃদ্ধিৰ উদ্দেশ্যে কেইবাখনো আঁচনি আৰম্ভ কৰিছে আমি ক'ব বিচাৰিছো পিএম কিষাণ সন্মান নিধিৰ কথা এই আঁচনি চৰকাৰে এনেকুৱা এখন আঁচনি য'ত কৃষকৰ একাউণ্টলৈ পোনে পোনে ধন প্ৰেৰণ কৰা হয় প্ৰতিজন কৃষকৰ একাউণ্টত বছৰি 6,000 টকা ট্ৰেঞ্চফাৰ কৰা হয় চৰকাৰে এজন 3টা কিস্তিত প্ৰদান কৰে অৰ্থাৎ 1টা কিস্তিত 2,000 টকাকৈ প্ৰদান কৰে কৃষকক যিসকল কৃষকে পিএম কিষাণ সন্মান নিধিৰ সুবিধা লাভ কৰিছে তেওঁলোকে বছৰি 37,000 টকাৰ সুবিধা লাভ কৰিব পাৰে অৰ্থাৎ আপোনালোকে 3 মাহ পিছে পিছে 2,000 টকা লাভ কৰে আৰু এই আঁচনিৰ জৰিয়তে আপুনি প্ৰতিমাহে 3,000 টকা লাভ কৰিব পাৰে